Asthma, hapani, aru thoilog, aru eta bhagat amak ei kajet high. Ekhi bostu kobol gule. Di ekhi eta ami bemar logot ami eto eta bemar bolik pat koi. Eto eta allergy reaction bolik kobol lagi bor. Mane eta infection bolik kobol nuar ami eta. Asal eto eta asal infection na ichin allergy. Eti allergy bolak kitu kenu koi kitu bongkhot thakilo hobo pare. আমি ফ্যামিলি হিস্ট্রি অফ এট্রোপি এলার্জি অ্যান্ড অ্যাস্থমা বলি একেলগে এইকেইটা বস্তু বাইক ভুনি বলে কোয়া যায় কিছুমান আমি জন্মর পিছর পাই দেখা পাওঁ কিছুমান অকমান লিটলি দেখা পাওঁ এতিয়া এস্থমা যদি এলার্জি এটা কেতিয়া হ'ব যে কিবা এটা বস্তু এলার্জেন এইটো বস্তু মই খাব নোৱাৰোঁ এইটো বস্তু পিন্ধিব নোৱাৰোঁ লগাব নোৱাৰোঁ এইটো বস্তু মোৰ গাত লাগিলে বা নাকেদি সোমাই গ'লে মোৰ সেইটো এটা এলাৰ্জি ফৰ মি হ্যাঁ সেইটো এটা সেইটো কয় এলাৰ্জি ৰিয়েকশ্যন আমি যেতিয়া শিশুত আৰম্ভণিৰ পৰা যদি কিছুমান ক'ব নোৱাৰে জন্মৰ পিছৰ পৰা এইটো ল'ৰা ছোৱালীৰ বা এইটো বেবীৰ বা এইটো শিশুৰ যে এস্থমা হ'ব দেই আমি কেতিয়াও প্ৰথম ক'ব নোৱাৰোঁ বাট দেখিছোঁ যে চৰ্দি কাহ হ'ল চৰ্দি কাহ লাগি থাকে তাত তিনি বছৰলৈ ডায়গনচিছ কৰিবলৈ আমি ডেফিনেটলি আমি এটা ভাইৰেল ছিজন চেঞ্জ হৈছে ভাইৰেল হেৰি হৈ পেলাই ফ্লু টাইপ চিম্পটম হৈ পেলাই এটা এটা বুকুৰ শব্দ ওলাইছে যেতিয়া এস্থমা বা হাপনি বা ঠাই হয় বুকুৰ পৰা এটা শব্দ ওলায় চেওঁ শব্দ এটা হয় যিটো বুকুখন সোমাই যায় খুব জোৰে জোৰে উশাহ লয় কাহ নাথাকিবও পাৰে কম থাকিব পাৰে কিন্তু সেইটো বস্তু বেছি হয় উশাহ লোৱাত কষ্ট পায় তাকে হাপানি বুলি কোৱা যায় আৰু যেতিয়া আমি দেখোঁ লগে লগে কওঁ নকওঁ যে আপোনাৰ চিম্পটম ইজ এলাইক মানে চিম্পটমটো আপোনাৰ হাপানি চিম্পটম হয় কিন্তু এতিয়া হাপানি বুলি আমি আজি ক'ব নোৱাৰোঁ এতিয়া নকওঁ বাট যদি খুব ফ্ৰিকুৱেণ্টলি হয় বোলে সঘনাই হ'বলৈ লৈছে হ্যাঁ যদি আপুনি আজিৰ পৰা ছমাহ চাব এটলিষ্ট দুমাহৰ পিছত ভিতৰৰ ভিতৰত যদি এবাৰ হয় ছমাহতো যদি তিনিবাৰ হয় তেতিয়াহ'লে এইটো এটা আপোনাৰ হাপানি বুলি ক'ব লাগিব তেতিয়া আমি তাক বাধা দিবলৈ ট্ৰিটমেণ্ট কৰিব লাগিব পাৰে বাট আদাৰৱাইজ তেতিয়ালৈকে সেইটো নোহোৱালৈকে আমি ছমাহৰ ভিতৰত যদি দুবাৰো হয় আমি নৰ্মেল কাহৰ নিচিনাই ট্ৰিটমেণ্ট কৰিম আৰু তাক সাৱধান ট্ৰিটমেণ্ট আছে যদি হয় ছমাহত দুবাৰ হয় আমি ৰিলিভাৰ বুলি কওঁ ৰিলিফ দি পেলাই ৰিলিভাৰ ট্ৰিটমেণ্ট দি পেলাই এইটো মানে শেষ কৰি পেলাব কাৰণ ছমাহত দুবাৰ হৈছে চব ল'ৰা ছোৱালীয়ে ঠাণ্ডা এটা খালেও হ'ব পাৰে ধূলিও লাগিব পাৰে যদি দুমাহৰ তিনিমাহৰ ভিতৰত যদি দুমাহ ছমাহৰ ভিতৰত যদি দুবাৰ তিনিবাৰ হৈছে প্ৰত্যেক দুমাহ আৰু তেতিয়া আমি ক'লোঁ যে এতিয়া এই ছমাহত কিন্তু তিনিবাৰ হ'ল দেই অহা ছমাহত কিন্তু সি দুমাহ নহয় এক ডেৰ মাহতে আহিব এমাহৰ ভিতৰত যদি কাহ এটা আহি ভাল পাবলৈ 10 দিন লাগিলে আৰু এমাহ নহওঁতে হ'ল তাৰমানে মাজত ভালে থাকিল কেইদিন তাৰমানে এইটো পাৰ্মানেণ্ট সেইটো পাৰ্চিষ্টেণ্ট ভেৰাইটি অফ তেতিয়া এস্থমা বুলি কওঁ ইণ্টাৰমিডিয়েণ্ট এস্থমা আছে পাৰ্চিষ্টেণ্টো আছে মানে ইণ্টাৰমিডিয়েণ্ট মাজে মাজে হয় ইণ্টাৰমিডিয়েণ্ট এস্থমা ইমান ভয় কৰিব নালাগে বাট সাৱধান থাকিব লাগিব সেইটো বহুতে কয় এস্থমা হ'লে দালি নাখাবি এনেকুৱা কয় মচুৰ দালি নাখাবি খাব নালাগে যে কণী নাখাব এনেকুৱা নহয় কিছুমান বস্তুত যিটো বস্তু খাই পেলাই ধৰি লওক চৰ্দি কাহটো বেছি হয় তাক আমি অলপ ৰুল আউট কৰিবলৈ চাব দিওঁ সেইটো বস্তু এভইড কৰিব লাগে ভাল তথাপিও ধূলি ধোঁৱা ঠাণ্ডা কিছুমান ধৰি লওক আমি খোৱা বস্তু পিন্ধা বস্তু লগোৱা বস্তুৰ পৰাও হ'ব পাৰে সেইবিলাক সাৱধান সেইখিনি সাৱধানে থাকিবই লাগিব তাৰ আগতে আমি গম পাব লাগিব যে হয় এইটো এটা এস্থমা বুলি ক'ব পাৰি আৰু এস্থমা বুলি কোৱাৰ আগতে আমি বহুতখিনি ফেমিলি হিষ্ট্ৰীও জানিব লাগিব যে আগৰ ফেমিলি যদি ফেমিলি হিষ্ট্ৰী আছে ছমাহত দুবাৰ হৈছে আপুনি বেবীটোক এইখিনিখিনি সাৱধান থাকিব লাগিব মেইনলি কি হয় ক'ব গ'লে এতিয়া এটা শিশু জন্ম হোৱাৰ পিছতে আমাৰ এইটো শিশুৰ কি হ'ব কি বেমাৰ হ'ব বা আমাৰ ফেমিলিত এইটো বেমাৰ আছিলে সেইটো বেমাৰ হ'ব নেকি সেইটো ক'বলৈ গ'লে ইয়াছ এটা বস্তু কওঁ যদি ফেমিলি হিষ্ট্ৰী কিবা থাকে ধৰি লওক এস্থমাই হওক ডায়েবেটিছ হওক হাইপাৰটেনশ্যনেই হওক সেইটো ক্ষেত্ৰত আমি অলপ সাৱধান হৈ থকাটো বহুতেই দৰকাৰ আৰু লগতে কমনলি আমি যিখিনি বস্তু এভইড কৰিব পাৰোঁ যিখিনি আমি সাৱধান হৈ থাকিব পাৰোঁ যেনেকৈ ধৰি লওক ছিজন চেঞ্জবিলাকত আমি কেতিয়া এনেকুৱা হয় ধৰি লওক ফেনখন চলাই ফুৰিছো ফুৰিছে পাহৰি গ'লোঁ ছিজন চেঞ্জে এতিয়া আজিকালি প্ৰায় ভাগৰে এতিয়া মেক্সিমামৰ এতিয়া এটা হেৰি এটা আহিছে উপায়ো নাই ইউজ কৰিবলৈ কৈছে এচি হ্যাঁ আমি কওঁ যে এচি ইজ বেটাৰ দেন ফেন বুলি কওঁ এচি ভাল ফেনতকৈ পলিউশ্যন কম হয় কিন্তু কি হয় বহুতে কি কৰে যে এচিটো কমকৈ লগাই দিয়ে 2 নম্বৰ মই ফেনখন লগাই থৈ দিয়ে হ্যাঁ সেইটো ক্ষেত্ৰত ৰাতিপুৱা বতৰো ঠাণ্ডা পৰিলে এইকেইদিনত যিটো চেঞ্জ হৈছে বতৰো ঠাণ্ডা পৰিলে এজাক বৰষুণ আহিলে সেইটো 4:30-5:30 আহি গুছি গ'ল আমি কওঁ আমি খাৰ পালোঁ 6 বজাত উঠি দেখিছোঁ যে একদম কাহ চৰ্দি ভৰ্তি হ'ল 1-1.5 ঘণ্টাতে বেমাৰ হ'ব পাৰে সেইটো সেইখিনি আমি অলপ এডজাষ্টমেণ্ট আনিবই লাগিব আৰু সেইখিনি সৰু সৰু অলপ আমি ধৰি লওক নাজানাকৈ হোৱা ভুল বুলি নকওঁ নাজানাকৈ হোৱা মানে যে মানে ছিটুৱেশ্যনৰ কাৰণে আমি বেমাৰত পৰোঁ আচলতে সেইটো আমি যদি মেইনটেইন কৰিব পাৰোঁ এতিয়া ধৰি লওক তেতিয়া আমি বহুতখিনি বেমাৰ 60% বেমাৰ আমি মানে আমি আমি হেৰি কৰিব পাৰিম আমি প্ৰিভেণ্ট কৰিব পাৰিম বাধাত ৰাখিব পাৰিম